আজি মই ফুলা লুচি বনাব ওলাইছোঁ তাৰ বাবে মই এয়া চাওক আটা আশির্বাদ আটা অলপ দি দিছোঁ আৰু অলপমান বগা আটা দিছোঁ যিকোনো আটাই ল'ব পাৰে তাতে অলপমান মই নিমখ দিলোঁ দি পেলাই তাতে অকণমান এয়া তেল দি দিছোঁ তেল দি পেলাই এতিয়া এইখিনি সুন্দৰকৈ মই এয়া চাওক মিক্স কৰি ল'ম তেল যিকোনো তেলেই দিব পাৰে তথাপি মিঠাতেলৰ পৰিৱৰ্তে ৰিফাইন দিলে লুচি বেছি ফুলে দেই এয়া এতিয়া পানী অকণমান দি এয়া সানি সানি গৈ থাকি এনেধৰণে সানি ল'ম আপোনালোক যদি মোৰ চেনেলটোতে প্ৰথমবাৰ আহিছে তেতিয়া প্লিজ ছাবস্ক্ৰাইব মাৰি এইটো জে টেষ্টি কিটচেন তাৰপিছতে এইটো চব সুন্দৰকৈ মুঠি পেলাই মাৰি ল'ব আৰু এয়া সুন্দৰকৈ মথা ইতিমধ্যে হৈ গৈছে এয়া মই দুভাগ কৰি ল'লোঁ লৈ পেলাই এয়া চাওক লাড়ুটো এইটো জোখত কৰিব লাগিব এইটো জোখত চাওক মানে লুচি ফুলিব লগা হ'লে লুচিবিলাক ডাঠো হ'ব নালাগিব পাতলো হ'ব নালাগিব তেহে ফুলিব যদি আপুনি লাড়ুটো ডাঙৰ কৰি লয় তেতিয়া ডাঠ হ'ব তেতিয়া লুচিখন নুফুলিব আৰু সৰুকৈ ল'লে পাতল হ'লেও লুচিখন নুফুলে লুচি বনোৱাৰ টিপছ আছে কেইবাটাও এতিয়া মই অকণমান শুকান এটা লৈ পেলাই সানি লুচিখনে মই বেলিছোঁ এইটো অপচনেল হয় আপোনালোকে দৰকাৰ হ'লে শুকান এটা নিদিলেও চলিব যদি আপোনালোকে লুচিখন বেলিবলৈ অসুবিধা নাপায় এতিয়া এনেধৰণে লুচি মই আটাইকেইখনেই এয়া বেলিলোঁ এতিয়া এ চাওক অতি সুন্দৰকৈ হৈ গৈছে বহুতে মানে কয় যে লুচিখন নুফুলি ইমান কষ্টকৈ বনালোঁ লুচিখন নুফুলিলাই চাওক সুন্দৰকৈ লুচিখিনি বেলা হৈ গ'ল বেলা আৰু মৰাৰ লগতে লুচিটো নিৰ্ভৰ কৰে এতিয়া গেছটো জ্বলাই কেৰাহীটো পাতিলোঁ ইয়াতো তিনি নম্বৰৰ টিপছ এটা আছে সেইটো হৈছে গেছটো হাই ফ্লেমত ৰাখিব আৰু তেলটো যিটো ৰিফাইন দিলে বেছি ভাল হয় দি পেলাই মানে অলপ পাতল তেল হ'লে বেছি লুচিটো ফুলাত সুবিধা হয় গতিকে এইটো দিলোঁ দি পেলাই সম্পূৰ্ণ তেলটো গৰম হ'বলৈ দিয়াৰ পিছতহে মই লুচিখন দিছোঁ যদি আপুনি তেলটো কম গৰমতে আপুনি লুচিখন দি দিয়ে তেতিয়াহ'লে লুচিখন নুফুলে সম্পূৰ্ণ অকণমান ধোৱা ধোৱা নিচিনা যেতিয়া তেলৰ পৰা ওলাব বাহিৰলৈ ওলাবলৈ বিচাৰিব ধুৱাইছে ধৰক তেতিয়া লুচিখন দিব দি এটা ছাইড সম্পূৰ্ণ ভজা নোহোৱালৈকে লুটিয়াই নিদিব অকণমান সামান্য হেঁচি ঘূৰাই ঘূৰাই লাহে লাহে লুচিখন হেৰি কৰি থাকিব ইয়াত এক চাইড হোৱাৰ লগে লগেহে মই লুচিখন লুটিয়াই দিছোঁ চাওক তেনেদৰে কৰিলে লুচিখন ফুলাৰ পিছত কেতিয়াও জামুৰি নাযায় আপুনি লাগে যিমান পৰে নাৰাখক কিন্তু আপুনি যদি কম ঢিলা হৈ থাকোঁতে ফুলিছে বুলি পেলাই নমাই থৈ লুচিখন অলপ সময়ৰ পিছতে শুবুকা পৰি জামুৰি যাব এয়া চাওক এইখন লুচি ইতিমধ্যে এইখনে হৈছে আৰু তেলৰ হেৰিটো দেখিছেনে কিমান গৰম হৈছে তেলটো এতিয়া এইখন লুচি মই দি দিলোঁ এয়া চাওক এইয়া চাওক লাহে লাহে এনেকৈ ঘূৰাই দিব অলপমান হেঁচি পেলাই দিব আৰু ঘূৰাই দিব এ চাওক এইয়া লুচি ফুলিছে লিহিছে খুব সুন্দৰকৈ অতি সুন্দৰ এই টিপছকেইটা নজনাৰ কাৰণে গৃহিণীসকল বহুত বিপদত পৰে বনাবলৈ ধৰিও ধৰক নিজৰ মতনৰ লুচিকেইখন নাপায় সেইটো কাৰণে মই ভাবিলোঁ এই টিপছকেইটা মই আগবঢ়াই দিওঁ আমাৰ গৃহিণীসকলৰ বাবে এ চাওক এক চাইড হোৱাৰ পিছতহে মই লুটিয়াই দিছোঁ দিয়াৰ পিছতে এই আচাৰ ৰঙা হৈ উঠাৰ পিছত মই লুটিয়াই দিলোঁ দি অকণ অকণকৈ ঘূৰাই আছোঁ এইখনো হৈ গ'ল এনেধৰণে মই ইয়াৰ গোটেইখিনি গুচি এই আচাক ভাজি ল'লোঁ এটা অতি সুন্দৰ ৰেচিপি ফুল আলচি খাই সকলোৱে ভাল পায় নহয় জানো গৰমে গৰমে যিহৰ লগতেই নহয় খাই ভাল পায় গতিকে এই সুন্দৰ ৰেচিপিটো আপোনালোকে সুন্দৰকৈ বনাই খাব আৰু এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু ভিডিঅ'টো চোৱাৰ বাবে আন্তৰিক ধন্যবাদ